সত্ৰর ইতিহাসত প্রথমবারলৈ নিযুক্ত হল এগৰাকী মহিলা সত্রাধিকার। শিবসাগর বরখাতপার সত্র পরিচালনার দায়িত্বত নিযুক্ত হল ডক্টর নিরূপমা মহন্ত। অসমৰ সত্ৰীয়া পৰম্পৰাত এতিয়ালৈকে সত্ৰ পৰিচালনাৰ দায়িত্বত নাছিল মহিলা। এটা সময় আছিল সত্ৰত মহিলাৰ প্ৰৱেশত বাধা আৰোপ কৰা হৈছিল, কিন্তু এইবাৰ বিভিন্ন প্ৰান্তৰ পৰা অহা সত্ৰৰ শিষ্যসকলৰ উপস্থিতিত সৰ্বসন্মতিমৰ্মে এই দায়িত্ব অৰ্পণ কৰা হয় ডক্টৰ নিৰূপমা মহন্তক। ডক্টৰ নিৰূপমা মহন্তই সত্ৰ পৰিচালনাৰ দায়িত্বভাৰ গ্ৰহণ কৰাত আদৰণি জনাইছে বিভিন্নজনে। বৰখাতপাৰ সত্ৰৰ পৰিচালনাৰ দায়িত্ব লাভ কৰা ডক্টৰ নিৰূপমা মহন্তই সুদীৰ্ঘকাল অসমীয়া ভাষা সাহিত্যলৈ বৰঙণি আগবঢ়াই আহিছে। সত্ৰীয়া সংস্কৃতিৰ ক্ষেত্ৰখনলৈও অৱদান আগবঢ়াই অহা ডক্টৰ নিৰূপমা মহন্ত এগৰাকী আদৰ্শ মাতৃও। বিগত সময়ছোৱাত আদৰ্শ মাতৃ বঁটা, ৰমণী গাভৰু বঁটা লাভ কৰা ডক্টৰ নিৰূপমা মহন্ত প্ৰয়াত সত্ৰাধিকাৰ বৈষ্ণৱ পণ্ডিত, লীলাকান্ত মহন্তৰ পত্নী তথা অসম আৰক্ষীৰ অৱসৰপ্ৰাপ্ত সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্ত, শিক্ষাবিদ ননীগোপাল মহন্তৰ মাতৃ। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। সত্ৰৰ ইতিহাসত প্ৰথমবাৰলৈ নিযুক্ত হল এগৰাকী মহিলা সত্ৰাধিকাৰ। শিৱসাগৰ বৰখাতপাৰ সত্ৰ পৰিচালনাৰ দায়িত্বত নিযুক্ত হল ডক্টৰ নিৰূপমা মহন্ত। অসমৰ সত্ৰীয়া পৰম্পৰাত এতিয়ালৈকে সত্ৰ পৰিচালনাৰ দায়িত্বত নাছিল মহিলা। এটা সময় আছিল সত্ৰত মহিলাৰ প্ৰৱেশত বাধা আৰোপ কৰা হৈছিল, কিন্তু এইবাৰ বিভিন্ন প্ৰান্তৰ পৰা অহা সত্ৰৰ শিষ্যসকলৰ উপস্থিতিত সৰ্বসন্মতিমৰ্মে এই দায়িত্ব অৰ্পণ কৰা হয় ডক্টৰ নিৰূপমা মহন্তক। ডক্টৰ নিৰূপমা মহন্তই সত্ৰ পৰিচালনাৰ দায়িত্বভাৰ গ্ৰহণ কৰাত আদৰণি জনাইছে বিভিন্নজনে। বৰখাতপাৰ সত্ৰৰ পৰিচালনাৰ দায়িত্ব লাভ কৰা ডক্টৰ নিৰূপমা মহন্তই সুদীৰ্ঘকাল অসমীয়া ভাষা সাহিত্যলৈ বৰঙণি আগবঢ়াই আহিছে। সত্ৰীয়া সংস্কৃতিৰ ক্ষেত্ৰখনলৈও অৱদান আগবঢ়াই অহা ডক্টৰ নিৰূপমা মহন্ত এগৰাকী আদৰ্শ মাতৃও। বিগত সময়ছোৱাত আদৰ্শ মাতৃ বঁটা, ৰমণী গাভৰু বঁটা লাভ কৰা ডক্টৰ নিৰূপমা মহন্ত প্ৰয়াত সত্ৰাধিকাৰ বৈষ্ণৱ পণ্ডিত, লীলাকান্ত মহন্তৰ পত্নী তথা অসম আৰক্ষীৰ অৱসৰপ্ৰাপ্ত সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্ত, শিক্ষাবিদ ননীগোপাল মহন্তৰ মাতৃ। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।